হাই গাইজ, আপোনালোকৰ কি খবৰ? আই হোপ চাগে আপোনালোকৰ ভাল, মোৰো ভাল। বহুত দিনৰ মূৰত আজি এটা ব্লগ বনাম বুলি ভাবিছোঁ। আজি আমাৰ ঘৰত এটা খানা আৰু আমাৰ ভণ্টিহঁত আহিছে, ভনীজোৱাই আহিছে ঘৰত খানা, ভাগিনহঁত আহিছে। গতিকে আজি আৰু বেলেগ মানুহ আছে মাতিছোঁ খানা খাবৰ কাৰণে। গতিকে আজি বহুত দিনৰ মূৰত ভাবিছোঁ এসাঁজ লগে ভাগে খাওঁ বুলি ভাগিনহঁতৰ লগত। এইজনে হৈছে আমাৰ ভাগিন। আমাৰ ভাগিনটোৰ নামটো কি আছিলে? হে, নামটো কৈ দিয়াচোন। হে হে কি এই নামটো কৈ দিয়া, নমস্কাৰ কৈ দিয়া। নমস্কাৰ নমস্কাৰ দে, নমস্কাৰ দিয়াচোন। হাও নমস্কাৰ দিয়া। নমস্কাৰ শ্ৰী সাগৰ ৰয় কৈ দিয়া তুমি। এ লাজ কৰিছে। এইজন আমাৰ ভাগিন, আৰু এজন আমাৰ ভাগিনী আছে, দেখাই আছো ভাগিনীজনী। ক'ত আহি যাম কি? এইজন হৈছে আমাৰ ভাগিনী। মোবাইল চাই আছে তাই। ভাগিনী কৈ দিয়া নমস্কাৰ, নামটো কি কৈ দিয়াচোন। দেখ নমস্কাৰটো দি ৰয় কোন ক্লাছ পঢ়ি আছে? ক্লাছ টু কোনখন স্কুলত? আচ্ছা ঠিক আছে। এইজনে হৈছে আমাৰ ভাগিনী, আৰু আমি দেখাই আছো এতিয়া আমাৰ চিষ্টাৰক, ন আমাৰ ভনীজনক আমি দেখাই আছো। এইফালে আমাৰ ভণ্টিহঁত আছে, মা আছে চব্জি কাটি কিনে। এইজন আমাৰ ভণ্টি হয়, আলু পিঁয়াজ কাটি আছে, খানাৰ চব্জি। আৰু এইটো হৈছে আমাৰ মা। এই অলপ চাই দিয়াচোন, মা হাঁহি দি। এইটো আমাৰ মা, এই কি কাটি আছে, লাঙালাও কাটি আছে, এই লাঙালাও চব্জি কাটি আছে। আৰু এইফালে আছে আমাৰ ভনীজোৱাই, কি কৰি আছে চাই লওঁ, মাছ ভাজি আছে, ৰৌ মাছ, ৰৌ মাছ ভাজি আছে। এই চব্জি কাটা হৈ গেল আমাৰ মাৰ। আৰু এতিয়া জাবাৰবিলাখান এটা দুকলিত থৈ আছে, খালত আমাৰ মাছ আছে, আৰু জাবাৰখিনি আমি মাছক দি দিম। আমাৰ মায়ে লৈ যাই আছে পুখুৰীত, কি বুলি কৈ জাবাৰখিনি ফেলাই দিব। আৰু আমাৰ পুখুৰীত বহুত মাছ আছে, বহুত মাছ আছে, ডাঙৰ ডাঙৰ মাছ আছে। এইটো আমাৰ পুখুৰী, ডাঙৰ পুখুৰী। এতিয়া এইফালে দেখি অলপ পানী শুকাইছে, বাৰিষা হ'লে পানী হৈ যাব। এতিয়া এই চব এই মাছক দি দিছে, এইবিলাক মাছে খাব। এই বাহিৰত আমাৰ ভণ্টি চব্জি বনাই আছে, খৰিত কি বঢ়িয়া কৰে চব্জি। ইয়াতে আমাৰ পাকঘৰত বৌ কিবা বনাই আছে, কি বল বনাই আছে বৌ, কি বনাই আছা? লেচৰা আৰু আলু ভজা বনাই আছে, মিক্স ভাজি বনাই আছে আমাৰ বৌ। এইফালে বনাই আছে লোকেল চিকেন, খৰিত বনাই আছে, এই ইষ্টাৰে বনাই আছে। খানা কিমান আগবাঢ়ি গেল খানা? এই ভাত কুকাৰৰ পৰা ওলাই আছে, খানা কমপ্লিট। বৌ কমপ্লিট হৈ গ'ল না খানা? হা খানা পুৰা কমপ্লিট হৈ গ'ল, দিব পৰা হৈ গৈছে খানা পুৰা একদম। দালি চব্জি মাছ মাংস চবখিনি ইয়াতে আছে ভাজি। গতিকে এতিয়া আমি খোৱাৰ কাৰণে মানুহক পাৰি দিম আৰু। খানা ৰেডি হৈ গৈছে, দালি চব্জি পুৰা কাঁহীত একেলগে দি দিছে। খানা কেনেকুৱা হৈছে? ধুনীয়া হৈছে না? কেনেকুৱা হৈছে খানা? চুপাত দুপাত হৈছে না? ঠিক আছে, ভাজি চব্জি চিকেন ডাল, আরে বাপরে নিমু, বাপার মচ্ছি বি দেখো ইয়ে মচ্ছি খানা কেনেকুৱা হৈছে খানা?
বঢ়িয়া হয়েছে না খানা? ভাল হয়েছে না? হ্যাঁ বা কেন হয়েছি খানা কোসুন, খানা কেন হয়েছি? ভাল হয়েছি না? রাগত কইছে না? রাগত তো আনবো কিছু ভালো হয়েছি না? এ খানা ভাল হয়েছে বলে, বঢ়িয়া হয়েছে বলে। ওকে।